কেতিয়াবা তাইক চিন্তা কৰি নিমাত হৈ থকা দেখিছিলোঁ। তেতিয়া ভাবিছিলোঁ ঘৰৰ মানুহৰ জোৰত মৃত্তিকৰ লগত বিয়াত মান্তি হোৱা গুণগুণে মৃত্তিক ল'ৰাটো কেনেকুৱা হ'ব, ভাল নে বেয়া নে, সেইবোৰ কথা ভাবিয়ে তাইৰ চিন্তা হৈছে। তাইতো মোক এবাৰো কোৱা নাছিল। গুণগুণ পলাশ কোন? গুণগুণ পলাশ কোন? তোমাক পাবলৈ মই যিকোনো কামেই কৰিব পাৰোঁ, গতিকে তুমি মোৰ অমতত যাতে একো কামেই নকৰা, লাগিলে মই নিজক শেষ কৰি দিবও পাৰিম। মানে দেউতা, মই কাইলৈ ৰাতিপুৱাই ঘৰলৈ যাব লাগিব। কিন্তু কিয়? দেউতাই ভালকৈ একো নক'লে, কিবা অফিচৰে প্ৰব্লেম হ'ব চাগে, ঘৰলৈ গৈহে গম পাম। কালিলৈকে মই সকলোবোৰ কথা মৃত্তিক আৰু দেউতাক কৈ দিম। কি দেউতা আহিলি? অঁ, তেতিয়াহ'লে অফিচলৈকে যাওঁ। আৰু তই কোৱা কথাটোৱে সঁচা, তেওঁ গুৱাহাটীতে আছে। আৰু এটা কথা, এইবিলাক কথা তই ঘৰত উলিওৱাৰ কোনো প্ৰয়োজন নাই, কাৰণ ইহঁতবোৰে কথাটো গম পালে বেয়া হ'ব। তই গুণগুণৰ কথাটো কৈছিলি নেকি? নাই কোৱা। আচ্ছা, এটা কাম কৰোঁ, অফিচলৈকে যাওঁ, তাত কথাটো ভালদৰে আলোচনা কৰি সিদ্ধান্ত এটা ল'ব পৰা যাব। ঠিক আছে, তুমি গাড়ীত বহাগৈ, মই মাক মাত এষাৰ লগাই আহোঁ। মই যোৱাৰ আগত য'ত যি লেতেৰা কাপোৰ কানি আছে চব ধুই থৈ যাওঁ। খুলি দিয়া, এইটো পিন্ধা। তোৰ পৰা শান্তি নাই আৰু। আচ্ছা গুণ, মৃত্তিক যে আজি ৰাতিপুৱা যাব লগা হ'ল, তোক কিবা কৈছিল নেকি? নাই। কিবা কাম নাথাকিলে ইমান ৰাতিপুৱাই কিয় যাব? অফিচত কিবা জৰুৰী কাম আছে চাগে। মানুহঘৰ ভাল যেন পাইছো ন? তোক মৰম কৰে নহয়? কৰে দেউতা। তোৰেই ভাগ্য ভাল দে, সাধি সাধি মানুহ এঘৰ পাইছ। কি খবৰ? বাহ, আজি হাইঠা মাটিত পৰিল যে। হাইঠা বুলি ক'লা যে, মোক দেখাত আজি কিবা হাইঠা যেন লাগিছে নেকি? নহয়, এনেইতো আমাৰ ফালে আহিবলৈ টাইমেই নাই। আজি বা কেনেকৈ মনত পৰিল তোমাৰ? মনততো সদায় পৰে, আহিবলৈতো সদায় মন যায়। পিছে গাঁৱৰো ছোৱালী থকা ঘৰটো, এনেকৈ ডেকা ল'ৰা এটা সদায় অহা যোৱা কৰাটো মানুহে ভাল নেদেখে দিয়াচোন। থোৱা থোৱা, তোমাৰ অকল মুখখন। সদায় অহা যোৱা কৰিবলৈ কথাবোৰ আগবাঢ়িবতো লাগিব। মানে? এই মানে বাদ দিয়া, ৰঞ্জন আহিছে বোলে। অঁ, কালি আহিল। তাকে মই খবৰটো পায়ে তোমাৰ ওচৰলৈ আহিছোঁ। এক গুলি দুই চিকাৰ। সেইটো কি? মানে তোমাকো লগ পোৱা হ'ল আৰু ৰঞ্জনৰ কথাও পতা হ'ল। অ' আচ্ছা, এতিয়া তুমি মোক কোৱাচোন, তুমি আচলতে ৰঞ্জনক লগ কৰিবলৈ আহিছা নে মোৰ ওচৰলৈ আহিছা? তাকেইতো, ৰঞ্জনৰ কথা জানিবলৈ তোমাকতো লগ পাব লাগিব দিয়াচোন, নহয় জানো? জানো, তোমাৰ মনৰ কথা মই বুজি পাওঁতো, তুমি বেলেগ কিবা বুলি ভাবিছিলা ন? কি বেলেগ? নহয়, মানুহৰ মনে আৰু দিয়াচোন, কথাৰ পাক আৰু সুৰ সলনি হ'লে আকৌ অৰ্থও সলনি হয় নহয়। বাৰু, কথাবোৰ বাৰু কিমান আগবাঢ়িছে? কথাটো কি? মোক দেখিলি যে সদায় নেদেখা পাওঁ যে। কাৰণ নিশ্চয় বেলেগ আছে। পকা চুলি ওলাইছে নেকি গুণ? নাই, অলপ চলপ।
আৰু অলপ ওলালে ৰং সানিব লাগিব। এ নালাগে দে, যিমান বগা হয় হৈ থাকক, কিমাননো ঢাকি ৰাখিবি, এনেও বুঢ়া হলো তেনেও বুঢ়া হলো। দেউতা তুমি কি কথাবোৰ কৈ থাকা আজিকালি? কিনো মিছা কথাটো ক'লো, চুলিত ৰং সানি আমি বয়সটো লুকুৱাই ৰাখিব খোজো, কিন্তু কিমান দিনলৈ, একেবাৰেতো ঢাক খাই নাযায়। কৃত্ৰিম হে, প্ৰাকৃতিকটো নহয়। হ'ব, তুমি এতিয়া শ্বেম্পু কৰি মূৰটো ধুই দিয়াগৈ, যোৱা ল। দেউতাৰ কথাবোৰ শুনিছনে? মাজে মাজে তো এনেকুৱা লাগে যেন কথাবোৰ তেওঁ কিবা গম পাইছে। এতিয়া কথাবোৰৰ পৰা দেখোন তেনেকুৱাই লাগি আছে। তাকেইতো, সেই ৰাতিপুৱাৰ পৰা কেইবাবাৰো চেষ্টা কৰিছোঁ জাননে, যে কথাবোৰ তেওঁক মুকলিকৈ কওঁ, কিন্তু কিবা সাহসেই গোটাব পৰা নাই দেখোন। এতিয়া নালাগে ৰ'বা, আগতে তুমি ভাত পানী খুৱাই লোৱা, তাৰপিছত সুবিধা বুজি কথাটো উলিয়াবলৈ চেষ্টা কৰি চাবাচোন। পলাশ, তুমি মোৰ পৰা আঁতৰি আঁতৰি কিয় ফুৰিছা? তুমি মোক ভুল বুজি থকা নাইতো। এদিন মই তোমাক এক্সিডেণ্টত সহায় কৰিছিলোঁ, তোমাৰ মই কৃতজ্ঞতা বিচৰা নাই আৰু মই আশা কৰি থকা নাই, কিন্তু তুমি মোক এনেকৈ ভুল বুজি থকাটো মই নিবিচাৰোঁ। ভুল বুজা নাই, তুমি কোন, কিয় মোক সদায় সদায় এনেকৈ অনুসৰণ কৰিছা, মই সকলো কথা গম পালোঁ। সঁচা কথা গম পোৱাৰ পিছত তোমাক মোৰ প্ৰয়োজন বুলি মই নাভাবোঁ। কি সঁচা কথা? তোমাক আচল মতে মৃত্তিক নামৰ এজন ব্যৱসায়ীয়ে পঠিয়াইছে, তুমি তেওঁৰ মানুহ, মোৰ ইনফৰ্মেশ্যন কালেক্ট কৰি তুমি তেওঁক দিয়াটো তোমাৰ কৰ্তব্য। হয়, মই গুণগুণক বিয়া পাতিছোঁ, যাৰ কাৰণে ৰুণজুনৰ জীৱনটো ধ্বংস হৈ গ'ল, কিন্তু ইণ্টেনশ্যনেলি মই এই কাম কৰা নাই, বাধ্যত পৰিহে মই এই কাম কৰিব লগা হ'ল। কাৰোবাৰ জীৱন ধ্বংস কৰা ল'ৰা মই আগতেও নাছিলোঁ আৰু এতিয়াও নহয়। পলাশ, শুনাচোন পলাশ। হয় কিয়া ছাৰ? আপুনি তালুকদাৰক ভিতৰলৈ পঠিয়াই দিয়ক। ঠিক আছে। দেউতা, এই ডকুমেণ্টছখিনি চালেই গম পোৱা যায় যে অফিচত পইচাৰ খেলিমেলি হৈছে। অফিচৰ একাউণ্টৰ পৰা যিমানখিনি টকা উইথড্ৰ কৰা হৈছে তাৰ এগেইনষ্টত একো কামেই হোৱা নাই। এইবোৰ কি তালুকদাৰ, আপুনি অফিচত থকা অৱস্থাত ইমানবোৰ প্ৰব্লেম কিয়? আপুনি অফিচৰ একাউণ্টছৰ পৰা যিমান টকা উলিয়াইছে তাৰ এগেইনষ্টত বিল ক'ত কওক। তোমাৰ ব্যক্তিগত কথা কিছুমান মই জানিব পাৰিলোঁ। মোৰ এনেকুৱা লাগিল তোমাৰ জীৱনত কিবা বিশেষ ঘটনা আছে যিয়ে তোমাক অলপ অসুবিধাত পেলাইছে। হয়, কিন্তু তুমি মোক বেয়া নাপাবা, হঠাৎ যে আজি মই কিমান কি কথা কৈ পেলালোঁ। মই এনেকুৱা এটা সিদ্ধান্ত ল'লে ভৱিষ্যত মোৰ ব্যৱসায়ত যথেষ্ট ক্ষতি হোৱাৰ সম্ভাৱনা আছে। হ'লেও ছাৰ, কথাটো এবাৰ প্লিজ ছাৰ, এয়া মোৰ সেই সিদ্ধান্ত। অর্ধাঙ্গিনী আগবাইছে লোটাস ম্যাট জেল SPF 50। ये क्रीम नहीं, इनोवेटिव लाइटवेट जेल है जो इजीली एब्जॉर्ब हो जाए। आइडिया 4G डायनासोर अनवांटेड 21 डेज निहार जैस्मिन मैन फोर्स कंडोम आरु इंडिका इजी हेयर कलर। আপুনি অফিচৰ একাউণ্টছৰ পৰা যিমান টকা উলিয়াইছে তাৰ এগেইনষ্টত বিল ক'ত কওক। আপুনি ইমানবোৰ টকা আত্মসাত কৰি ক'ত আছিল, কি কৰি আছিল, আমাৰ হাতত সকলো ইনফৰ্মেশ্যন আছে। আপুনি হয়তো আমাক মূৰ্খ সজাইছিল, কেইদিনমানৰ কাৰণে কি অফিচৰ মেনেজাৰ পাতিলোঁ, ইমান খেলি মেলি। কিমান বিশ্বাস কৰিছিলোঁ আপোনাক, বিশ্বাসৰ মূল্য এয়া দিলে। মোৰ ভুল হৈ গ'ল ছাৰ, মোৰ ভুল হৈ গ'ল, স্বভাৱত পৰি মই এনেকুৱা এটা সিদ্ধান্ত ল'ব লগা হ'ল। আপোনালোকে ভবাৰ দৰে মই বেয়া মানুহ নহয়, নহ'লেনো মই এনেকুৱা এটা কাম কৰোঁনে? কি অভাৱ আছিল আপোনাৰ? ছোৱালীজনীৰ অসুখ, চিকিৎসাৰ কাৰণে টকা মেনেজ নহ'ল,
ভাবিছিলোঁ আপোনালোকক কম, কিন্তু বিয়াৰ এই পৰিৱেশটোৰ মাজত মোৰ প্ৰব্লেমৰ কথা ক'বলৈ মন নগ'ল। একাউণ্টৰ পৰা মই যিখিনি টকা উইড্ৰ কৰিছিলোঁ ভাবিছিলোঁ মই পাছত মিলাই থ'ব পাৰিম, কিন্তু ছোৱালীজনীৰ লগতে চিকিৎসাৰ নামত ইটোৰ পাছত সিটো ইমান ধাৰ বাঢ়ি গ'ল, মই একাউণ্টৰ পৰা ধাৰে লোৱা টকাখিনি কোনো বুদ্ধেই ঘূৰাই দিব নোৱাৰিলোঁ। শেষত উপায়বিহীন হৈ মোৰ চাকৰিটো ৰিজাইন দিব লগা হ'ল। মই আপোনালোকৰ পৰা পলাই ফুৰা নাই ছাৰ, একমাত্ৰ ছোৱালীজনীৰ চিকিৎসাৰ কাৰণে মই গুৱাহাটীত আছিলোঁ। ছোৱালীজনীৰ জীৱনটোৰ মুহতে এনে কাম কৰিলোঁ ছাৰ, এইখিনি কথা এনেও আপোনালোকক ক'লোৱেহেঁতেন। এতিয়া আপোনালোকে যি শাস্তিয়ে দিয়ে মই মোৰ পাতি ল'ম ছাৰ, মোৰ পাতি ল'ম, মোৰ পাতি ল'ম ছাৰ। উঠক উঠক উঠক, কিবা সমস্যা আছে আমাক ক'ব লাগে, একো নোকোৱাকৈ এইটো কৰা জানো ভাল কাম হৈছে। আপোনালোকে কিভাৱে নাজানো, এই অফিচৰ প্ৰতিজন কৰ্মচাৰীক মই মোৰ ঘৰৰ সদস্য বুলি ভাবোঁ। আপোনাৰ ভুল কোনখিনিত হ'ল জানে তালুকদাৰ? একাউণ্টছৰ পৰা টকা উলিয়াই নিয়াটো নহয়, মোৰ সদস্য এজনৰ বিপদটোত মোক নজনোৱাটো। ইমান সময় তুমি মোক ক'লা, মই শুনিলোঁ, এতিয়া মই ক'ম, তুমি শুনিবা। মই কোনো মিট্ৰিক নামৰ ব্যক্তিক চিনি নাপাওঁ, বা মই কোনো ইনফৰ্মাৰো নহয়। আজিৰ পৰা মই তোমাক ডিষ্টাৰ্ব নকৰোঁ, কিন্তু তুমি মোক ভুল বুজি থাকিলে মোৰ ভাল নালাগিব। কি চোৱা, তোমাৰ লগত মোৰ চা চিনাকি হ'ল, মোৰ ভাল লাগিল, আমাৰ আন্তৰিকতা বাঢ়িল। কিন্তু তুমি যদি মোক বিশ্বাস নকৰা, এইখন চোৱা, এইখন মোৰ আই কাৰ্ড। মই আগতে সৰু সুৰা বিজনেছ এটা কৰিছিলোঁ, এতিয়া ফুড এণ্ড ছাপ্লাইত নিউলি জইন কৰিছোঁ। এতিয়াতো বিশ্বাস হৈছে তোমাৰ? সঁচাকৈ মই তোমাৰ প্ৰতি বহুত ভুল ধাৰণা লৈ আছিলোঁ। অৱশ্যে এই ধাৰণাটো থকাৰ কাৰণে ভালেই হ'ল, তোমাৰ ব্যক্তিগত কথা কিছুমান মই জানিব পাৰিলোঁ। মোৰ এনেকুৱা লাগিল তোমাৰ জীৱনত কিবা বিশেষ ঘটনা আছে যিয়ে তোমাক অলপ অসুবিধাত পেলাইছে। হয়, কিন্তু তুমি মোক বেয়া নাপাবা, হঠাৎ যে আজি মই কিমান কি কথা কৈ পেলালোঁ। ইটছ অল ৰাইট, এটা কাম কৰোঁ, একাপ একাপ চাহ খাই লওঁ, তাৰপিছত বাকী কথা হ'ম। ব'লা ব'লা। আপোনাৰ সকলো সমস্যাৰ কথা মই শুনিলোঁ, এতিয়া মোৰ সিদ্ধান্তটো শুনক। যিখিনি টকা আপুনি মোৰ অফিচৰ একাউণ্টছৰ পৰা উইদাউট ইনফৰ্মেশ্যন উলিয়াই নিছিল, সেইখিনি আপুনি উভতাই দিব নালাগে, কাৰণ অফিচৰ কৰ্মচাৰী এজনক সহায় কৰাটো আমাৰ দায়িত্ব আছিল। কিন্তু এইবোৰ কেছ আইনৰ ওচৰত নোযোৱাকৈ ইয়াতেই শেষ কৰি দিয়াটো উচিত বুলি মই ভাবোঁ। থেংক ইউ ছাৰ। আপুনি আমাৰ অফিচৰ কৰ্মচাৰী তথা সদস্য হ'লেও কোম্পানীটোক কৰা বিশ্বাসঘাতকতাৰ বাবে মই আৰু আপোনাক ইয়াত ৰাখিব নোৱাৰিম ছাৰ। ছাৰ, কাৰণ মই এনেকুৱা এটা সিদ্ধান্ত ল'লে ভৱিষ্যত মোৰ ব্যৱসায়ত যথেষ্ট ক্ষতি হোৱাৰ সম্ভাৱনা আছে। হ'লেও ছাৰ, কথাটো এবাৰ প্লিজ ছাৰ, এয়া মোৰ সেই সিদ্ধান্ত, ইউ মে গো নাও। যোৱা। এতিয়া নালাগে দিয়া, অলপ পিছত খাম। অশ্রু, গুনগুন কত আছে? ভিতরতে আছে। কথা এটা কও শুনাছ? কি কথা ককসুন? মই আজি গোটেই দিনটো এটা কথা ভাবি ভাবি পার পোৱা নাই। কি কথা? আজি গুনগুনে মোৰ কাপোৰ ধুলে, মোৰ মূৰ মালিছ কৰাৰ পৰা আৰম্ভ কৰি ঘৰখনৰ সমস্তবোৰ কাম কৰিলে, যিবোৰ কাম আগতে তাই কেনেকৈ ইমান সলনি হ'ল? গুনগুনেতো এইবোৰ কাম কৰি পোৱা নাছিল। কি হ'ল শ্ৰু, তুমি একো নক'লা যে? সঁচা কথাটো হ'ল আপুনিও আপুনিও নিজেই চাগে গম পাইছে, মানে
গুণগুণ ইমান চিন্তাত আছো যে কার ফোন আহিছিলে? মৃত্তিকৰ কি কলে? নাই, কলে তেখেতে মোক নিব অহার কথা আছিল, নাহে বুলে গাড়িখন পঠাই দিয়ার কথা কৈছে। কি হলো শ্রু, তুমি একো নকলা যে? নহয়, মানে সেই কথাটোৱে ৰাতিপুৱাৰ পৰা আপোনাক কম কম বুলি, মানে সঁচা কথাটো হ'ল আপুনিও নিজে চাগে গম পাইছে, মানে গুণগুণ সঁচাকে সলনি হৈছে। নহয়নে বৰমা? সঁচাকে কথাটো ময়ো নটিচ কৰিছো, বিয়াৰ পাছৰ পৰা তাই ইমান চেঞ্জ হৈছে, আচৰিত। কিন্তু হয়নে নহয় বৰমা, কওক আকৌ কওক। হয় তাকেইতো, ইমান দায়িত্বশীল হৈ গ'ল, মইতো তাকে ভয়ে খাই আছিলো। সেইকে ঘৰলৈ উলিয়াই দিলে বা কিখন কৰেগৈ, ভাবিছিলো শাহু শহুৰৰ গালি খাই মৰিব। আজি মোৰ মনটো বিৰাট ভাল লাগিছে, আগতে ইগজ কোটা এটা সিগজ কৰি নোপোৱা ছোৱালীজনী ইমান সলনি হ'ল। আপুনি বাৰু এইবিলাক কি ক'বলৈ ওলাইছিলে বৰ্তাৰ আগত? মই যদি উচিত সময় নাহিলোহেঁতেন তেতিয়া কথাবোৰ মুকলিকৈ কৈ দিব পৰা হ'লে এনেকৈ। কিন্তু আপুনি দেখোন কৈছিলে বৰ্তাই গম পালে। কিমাননো একেটা কথাকে লুকুৱাই ৰাখিম ক, সেইদিনটো ৰ'বচোন বৰমা, ধৈৰ্য ধৰক, এইবোৰ কথা এনেকৈ উৎপাত কৰি কোৱা কথা নহয় নহয়। ৰুণ ক'ত আছে? আছে ভিতৰতে, মই আহোঁ তেতিয়াহ'লে। গুণগুণ কওক। মই হয়তো তোমাক কাইলৈ আনিবলৈ যাব নোৱাৰিম, অফিচত এটা ডাঙৰ প্ৰব্লেম হৈছে। যদি গাড়ী পঠিয়াই দিওঁ তুমি আহিবলৈ দিগদাৰ পাবা? নাই নাপাওঁ, কিন্তু কি প্ৰব্লেম জানিব পাৰোঁ নেকি? হ'ব দিয়া, তুমি আহি লোৱা, পিছত ক'ম। এতিয়া ৰাখোঁ, মা দেউতাক বেয়া পাবলৈ মানা কৰিবা। হ'ব বাৰু, বাই। ৰুণ কি হ'ল? নাই, একো হোৱা নাই। ইমান চিন্তাত আছো যে কাৰ ফোন আহিছিলে? মৃত্তিকৰ কি ক'লে? নাই, ক'লে তেখেতে মোক নিব অহাৰ কথা আছিল, নাহে বোলে গাড়ীখন পঠাই দিয়াৰ কথা কৈছে। কিন্তু মোৰ সেই কিবা কথাটো ঠিক নালাগিল। তাতে কি হ'ল? নহয়, হঠাৎ মৃত্তিকে এই সিদ্ধান্তটো কিয় ল'লে? নিশ্চয় কিবা কাৰণ আছে, কালিলৈকেতো মৃত্তিকে আহিম বুলি কৈ আছিল, আৰু আজি সিদিনাখনো ঘৰৰ পৰা এনেকৈ তেওঁক মাতি পঠিয়ালে। মোৰ কিন্তু সন্দেহ হৈছে পৰি, মৃত্তিকৰ ঘৰত আমাৰ কথাবোৰ গম পোৱা নাইতো। তই ইমান অধৈৰ্য কিয় হৈছ ৰুণ? নহয় পৰি, মই কালিলৈকে ঘৰ যাবই লাগিব, আৰু গৈয়ে মই মৃত্তিকক খোলা খুলিকৈ কথাবোৰ কৈ পেলাম, মৃত্তিকে কথাবোৰ নিশ্চয় বুজি পাব। ৰুণ, তই কিন্তু মা দেউতাক এইবোৰ কথা জানিবলৈ নিদিবি, দেখিছই তো মাহঁত কিমান টেনশ্যনত থাকে। এতিয়াৰ পৰা এইবোৰ সমস্যা মই মোৰ সমস্যা বুলি যুঁজিব লাগিব। ভাবিছিলোঁ কেতিয়াবা তুমি সম্পূৰ্ণ মোৰ হৈ মোৰ ওচৰলৈ আহিবা, আমাৰ মাজৰ দূৰত্ব কমিব, এখন সুন্দৰ সংসাৰ হ'ব। কিন্তু এতিয়া যি দেখিছোঁ, মোৰ এই আশাৰ কোনো অৰ্থ নাই। তুমি যদি মোৰ কথাবোৰ আগতে বুজি পালাহেঁতেন, তেতিয়াহ'লে তুমি কোৱাৰ দৰে চুৰ ডকাইতি কৰিবলগীয়াও নহ'লহেঁতেন, সেইটো কথাও মনত ৰাখিবা। মাকৰ ঘৰৰ পৰা আহিছে যে, একেবাৰে ভাবত মজগুল, কেইবাবাৰো মাতি আছো শুনাই নাই, মোৰ ঠিল নহয় খং।
মৃত্যুকে তাইক যেহেতুহে ধমকি মারি মাতি নিছে দিছে সাগে ভালেই করেছে একো মাত নামাততে তাই সল পাই গেছে অর্ধাঙ্গিনী আগবঢ়ালে লোটাস ম্যাট জেল এস পি এফ 50 ইয়ে ক্রিম নেহি ইনোভেটিভ লাইটওয়েট জেল হে জো ইজিলি অ্যাবজর্ব হো যায় আইডিয়া 4G ডাইনোসোর আনওয়ান্টেড 21 ডেজ নিহার জ্যাসমিন ম্যান ফোর্স কন্ডম আর ইন্ডিকা ইজি হেয়ার কালার